नमस्कार, गुड मर्निंग सकुक रातिपुर लाइव है। आम लाइव आसो कांकन धेमाजी पर। आम दुकान धेमाजी साकेत मिश्र सम्मुख राज होटेल काफत। मामनीबा गुड मर्निंग सकुक गुड मर्निंग लाइव तो पलम नक आरम्भ कर जाऊँ। एजोरा खूब धुनिया पियर डाइट सर जोरा। एजोरा लब पड़े 7000 रुपीस, 7000 टकत खूब सुंदरको रेडिटे पा। यह पियर डाइट सर धुनिया जोरा 7000 रुपीस लब पड़े। और एजोर से कटन सिल्कर जोरा। यार दाम हम 1850 टका। 1850 लब पड़े। बकुल सर गुड मर्निंग। एजोर कटन नुनी। एजोर कटन नुनी। यार दाम हम 2350 रुपीस लगते रेडिटे पा। 2350 टकत लब पड़े कटन नुनी जोरा। एजोर कटन सिल्कर जोरा। यार दाम हम 1650 टका लगते रेडिटे पा। 1650 लब पड़े कटन सिल्कर जोरा। आम जोाजोग नम्बर 7002708933। एजोर कटन कैसा पटर जोरा। एरी और घिचा सूता काम कर। एजोरा कपड़ लब पड़े 4200 रुपीस, 4200 टकर रेडिटे थको। मलयबा चाल पालू धुनिया लगे। थैंक यू मलयबा, गुड मर्निंग। 4200 टकत लब पड़े। एजोर पियर मुगार खूब धुनिया जोरा। एजोरा कपड़ लब पड़े 36500 रुपीस, 36500 रुपीस खूब सुंदरको रेडिटे पा। हाय सुंदर आपनर कपड़ी। थैंक यू पपीबा, गुड मर्निंग। और एजोर पियर मुगार खूब धुनिया जोरा। एजोर लब पड़े 36500 रुपीस, 36500 रुपीस खूब सुंदरको लब पड़े। बरखुण जे आम भिडिओ कलर नम्बर 6001929344। एजोर पियर मुगार जोरा। एजोरा लब पड़े 36500 रुपीस। एजोर कटन सिल्कर जोरा। यार दाम हम 1650 टका लगते रेडिटे पा। 1650 टकत लब पड़े कटन सिल्कर जोरा। व्हाइट एसी कटन देखा निश्चय देखा। और आम एसी कटन ना, कटन सिल्क आए। और एजोर कटन सिल्कर सर बुटा कर। एजोरा लब पड़े 1650, 1650 टकर रेडिटे थको। एजोर कटन नुनी। यार दाम हम 2350 टका लगते रेडिटे थको। 2350 टकत लब पड़े। एजोर कटन नुनी। यार दाम हम 2350 टका लगते रेडिटे पा। 2350 रुपीस लब पड़े। रुमाबा गुड मर्निंग आम रातिपुर। एजोर कटन सिल्कर जोरा। यार दाम हम 1750 टका लगते रेडिटे पा। 1750 लब पड़े कटन सिल्कर धुनिया जोरा। गुड मर्निंग सनियाबा। और एजोर कटन नुनी। यार दाम हम 2350 टका लगते रेडिटे पा। 2350 रुपीस लब पड़े कटन नुनी जोरा। एजोर कटन सिल्कर जोरा। यार दाम हम 1650 टका लगते रेडिटे पा। 1650 टका खूब सुंदरको लब पड़े कटन सिल्कर जोरा। आरती बा गुड मर्निंग आम रातिपुरा लाइव हम 1650 लब पड़े। एजोर पियर नुनी। यार दाम हम 4300 रुपीस लगते रेडिटे पा। 4300 टका लब पड़े पियर नुनी जोरा।
এজোৰ হৈছে পিয়ৰ ডাইনুনি গেৰো ডিজাইন দি কৰা হৈছে এই ধুনীয়া জোৰা লব পাৰিব 4500 ৰুপিছ 4500 টকাত লব পাৰিব এই পিয়ৰ নুনি জোৰা 4500 টকাৰ ৰেডিটৰে পাব এজোৰ পদ্মিনী কটনত কেঁচা পাট বোৱা হৈছে ইয়াৰ দাম হ'ব 2950 ৰুপিছ লগতে ৰেডিটৰে থাকিব 2950 টকাত লব পাৰিব এই পদ্মিনী কটনত কেঁচা পাট বোৱা জোৰা এজোর হইছে কটন কেঁচা পাটৰ জোৰা ইয়াৰ দাম হ'ব 3300 টকা ৰুপিছত লব পাৰিব কটন কেঁচা পাটৰ ধুনীয়া জোৰা এজোৰ হৈছে কটন কেঁচা পাটৰ জোৰা ইয়াৰ গুলো ব্লাউজটো খুব ধুনীয়া হেভিকৈ বনোৱা হৈছে এজোৰা লব পাৰিব 3600 টকাত এজোৰ হৈছে পিয়ৰ নুনি ৰোজ ডিজাইন দি খুব ধুনীয়াকৈ কলা কৰা হৈছে আৰু কালাৰ কম্বিনেশ্যন খুব ধুনীয়াকৈ মিলোৱা হৈছে এজোৰা ল'ব পাৰিব 6200 টকা 6200 ৰুপিছত ল'ব পাৰিব পিংকি বা গুড মৰ্ণিং এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2350 টকা লগতে ৰেডিটৰে পাব 2350 টকাত ল'ব পাৰিব এই কটন নুনিৰ জোৰা এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2350 টকা লগতে ৰেডিটৰে থাকিব কালাৰটো খুব ধুনীয়া হয় এজোৰা ল'ব পাৰিব 2350 টকাত আমাৰ লাইভটো যদি ভাল পাইছে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আমাৰ ডিব্ৰুগড় এড্ৰেছটো হৈছে ডিব্ৰুগড় মিলন নগৰ অসমী সংঘৰ অপজিটত ল'ব পাৰিব এজোৰ হৈছে কটন নুনি 2350 টকাত ল'ব পাৰিব এজোৰ হৈছে কটন নুনিৰ ধুনীয়া জোৰা এজোৰা ল'ব পাৰিব 2350 টকাত এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2350 টকা লগতে ৰেডিটৰে পাব 2350 ৰুপিছত ল'ব পাৰিব এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2350 টকা ল'ব পাৰিব এই কটন নুনিৰ ধুনীয়া জোৰা এজোৰ হৈছে কটন নুনি একেবাৰে আনকমন ধুনীয়া মৰম লগা কালাৰত বনোৱা হৈছে গেৰো ডিজাইন কৰি 2400 টকাত ল'ব পাৰিব এজোৰ হৈছে কটন চিল্কৰ জোৰা ইয়াৰ দাম হ'ব 1750 লগতে ৰেডিটৰে পাব 1750 টকাত ল'ব পাৰিব এই কটন চিল্কৰ ধুনীয়া জোৰা 1750 ৰেডিটৰে পাব এজোৰ হৈছে কটন চিল্কৰ জোৰা ইয়াৰ দাম হ'ব 1750 টকা লগতে ৰেডিটৰে থাকিব 1750 ল'ব পাৰিব এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2350 টকা লগতে ৰেডিটৰে পাব 2350 ৰুপিছত ল'ব পাৰিব এই কটন নুনিৰ ধুনীয়া জোৰা আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933 এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2350 টকা লগতে ৰেডিটৰে থাকিব এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2350 টকা লগতে ৰেডিটৰে পাব 2350 ৰুপিছত ল'ব পাৰিব এই ধুনীয়া জোৰা এজোৰ হৈছে কটন নুনি একেবাৰে লাইট কালাৰত বনোৱা হৈছে এজোৰা ল'ব পাৰিব 2350 টকা 2350 ৰুপিছত ল'ব পাৰিব এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2350 টকা লগতে ৰেডিটৰে পাব 2350 টকাত ল'ব পাৰিব আমি আজি লাইভটো বেছিকৈ কটন নুনি কাপোৰে দেখুৱাইছোঁ সন্ধিয়ালৈকে বেলেগ বেলেগ দেখাম এজোৰ হৈছে কটন নুনি 2350 টকাত ল'ব পাৰিব এই কটন নুনিৰ ধুনীয়া জোৰা 2350 ৰুপিছৰ ৰেডিটৰে পাব এজোৰ হৈছে কটন নুনি 2350 টকাত ল'ব পাৰিব এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2350 টকা লগতে ৰেডিটৰে পাব 2350 ৰুপিছত ল'ব পাৰিব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933 ৰিমা বা গুড আফটাৰনুন আৰু এজোৰ হৈছে কটন নুনি 2350 টকাত ল'ব পাৰিব কটন নুনিৰ যোৰা 2350 ৰুপিছৰ ৰেডিটৰে পাব এজোৰ কটন নুনি 2350 টকাত ল'ব পাৰিব
আমাৰ গুৱাহাটীৰ এড্ৰেছটো হৈছে গুৱাহাটীৰ বেলতলা ট্ৰিনিটি স্কুৱেৰ ৱাৰ্ল্ড ৰিসোর্সৰ কেএফচি অপজিটত ল'ব পাৰিব। সৰস্বতী বা গুড আফটাৰনুন। আৰু এইযোৰ হৈছে কটন চিল্কৰ, সৰু সৰু বুটা কৰা হৈছে, চিম্পুলকৈ ধুনীয়া মৰম লগা কাপোৰ। এইযোৰ ল'ব পাৰিব 1650 টকাত, 1750 1750 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন উল, 2350 টকাৰ ৰেডি টু পাব, 2350 ৰুপিজত ল'ব পাৰিব এই ধুনীয়া যোৰা। এইযোৰ হৈছে কটন নুনি, 2350 ৰুপিজৰ ৰেডিটোৱে পাব, 2350 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি, 2350 টকাত ল'ব পাৰিব। আমাৰ লাইভটো যদি ভাল পাইছে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব। আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকিত হাউচৰ সন্মুখৰ ৰাজহোটেলৰ কাষত। মৌচুমী বা গুড আফটাৰনুন আমাৰ দুপৰীয়া লাইভ বুলি। এইযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা, এৰি আৰু ঘিচা সূতা আদি ফুলবোৰ কৰা হৈছে। এইযোৰা ল'ব পাৰিব 4200 ৰুপিজত, 4200 টকাত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ টচৰ খুব ধুনীয়া যোৰা, এইযোৰা ল'ব পাৰিব 7000 ৰুপিজত, 7000 টকাৰ ৰেডিটোৱে পাব এই পিয়ৰ টচৰ ধুনীয়া যোৰা। এইযোৰ হৈছে পিয়ৰ ডাইটচৰ যোৰা, ইয়াৰ দাম হ'ব 6900 ৰুপিজ, লগতে ৰেডিটোৱে পাব 6900 টকাত, খুব সুন্দৰকৈ ল'ব পাৰিব এই পিয়ৰ টচৰ ধুনীয়া যোৰা। এইযোৰ হৈছে পিয়ৰ, এইযোৰ টচ আৰু নুনিয়ে বোৱা হয়, ডাইটচৰ নুনিয়ে বোৱা হৈছে। এইযোৰা ল'ব পাৰিব, টচ নুনি নে হেৰি নো টচ নুনি নে অঁ এইযোৰা ল'ব পাৰিব 7300 ৰুপিজত। এইযোৰ হৈছে কটনৰ গাড়ী দিয়া যোৰা, এইযোৰা ল'ব পাৰিব 2500 টকাত, 2500 টকাৰ ৰেডিটোৱে পাব এই কটনৰ গাড়ী দিয়া যোৰা। এইযোৰ হৈছে কটনৰ, অঁ এইযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হ'ব 2350 টকা, লগতে ৰেডিটোৱে পাব 2350 ৰুপিজত, ল'ব পাৰিব। এইযোৰ হৈছে কটনৰ গাড়ী দিয়া ধুনীয়া যোৰা, এইযোৰা ল'ব পাৰিব 2500 টকাত, 2500 টকাৰ ৰেডিটোৱে পাব। এইযোৰ হৈছে কটন নুনি, গেৰ ডিজাইন দি কৰা হৈছে, 2400 টকাৰ ৰেডিটোৱে পাব, 2400 টকাৰ, খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি যোৰা, 2400 টকাৰ ৰেডিটোৱে পাব। এইযোৰ হৈছে কটন নুনি, গেৰ ডিজাইন দি কৰা হৈছে, এইযোৰা কাপোৰ ল'ব পাৰিব 2400 টকাত, 2400 টকাৰ, খুব সুন্দৰকৈ ল'ব পাৰিব। আমাৰ লাইভত যদি কিবা কাপোৰ পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002708933, আৰু ভিডিঅ' কলৰ নম্বৰ হৈছে 6001929344। এইযোৰ হৈছে কটন কেঁচা পাটৰ কইনাৰ যোৰা, ৰথৰ ডিজাইন দি বনোৱা হৈছে, ইয়াৰ দাম হ'ব 4200 ৰুপিজ। এইযোৰ হৈছে কটন নুনি, গেৰ ডিজাইন দি কৰা হৈছে, এইযোৰা ল'ব পাৰিব 2400 টকাত, 2400 টকাৰ ৰেডিটোৱে পাব জ্যোৎস্না বা শুভ দুপৰীয়া, 2400 টকাত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ ডাইটচৰ যোৰা, ইয়াৰ দাম হ'ব 7000 ৰুপিজ। এইযোৰ হৈছে পিয়ৰ ডাইটচৰ যোৰা, মেহেন্দি গ্ৰীণ কালাৰত বনোৱা হৈছে, এইযোৰা ল'ব পাৰিব 7000 ৰুপিজত। এইযোৰ হৈছে কটন উনি, একেবাৰে লাইট স্কাই ব্লু কালাৰ হয়, কালাৰটো কিন্তু খুবেই মৰম লগা, এই কালাৰটো কিন্তু ফোনত অলপ ডিফাৰেণ্ট উঠি উঠে। এইযোৰা ল'ব পাৰিব 2400 টকাত, আৰু বৰষুণ দিব অকণ, 2400 টকাত ল'ব পাৰিব কটন উনি যোৰা। আৰু এইযোৰ হৈছে পিয়ৰ ডাইটচৰ খুব ধুনীয়া যোৰা, চেল বৰ্ডাৰ কৰি ডিজাইনটো বনোৱা হৈছে, এইযোৰা ল'ব পাৰিব 9200 ৰুপিজত, 9200 টকাৰ ৰেডিটোৱে পাব। গুড আফটাৰনুন কাকলিবা। আৰু এইযোৰ হৈছে কটন নুনি, 2300 টকাত ল'ব পাৰিব, 2350 টকাৰ ৰেডিটোৱে পাব। চৰি, সকলোৰে ভাল ন, ভালে আছোঁ মনালিবা, আপোনাৰ ভালনে? আৰু এইযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হ'ব 2350 ৰুপিজ, লগতে ৰেডিটোৱে পাব 2350 টকাত, ল'ব পাৰিব কটন নুনি যোৰা। এইযোৰ হৈছে কটন চিল্কৰ, ইয়াৰ দাম হ'ব
1650 টকা লগতে রেডি ড্রেপ পাবো 1650 লব পাৰিব এজোৰ হৈছে কটন নুনি কপাৰ গুণা দি কৰা হৈছে ওয়ার্ক বু এজোৰা লব পাৰিব 2350 টকা রিনা বা গুড মৰ্নিং আৰু এজোৰ হৈছে কটন নুনি একেবাৰে লাইট স্কাই ব্লু কালৰৰ গুণা হৈছে এজোৰা লব পাৰিব 2350 টকা লগতে খুব সুন্দৰকৈ ৰেডি কৰি দিয়া হ'ব 2350 টকা লব পাৰিব এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2350 টকা লগতে ৰেডি ড্ৰেপ পাব 2350 ৰুপিছত লব পাৰিব এই ধুনীয়া জোৰা এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2350 টকা লগতে ৰেডি ড্ৰেপ পাব 2350 টকা লব পাৰিব এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2350 টকা লগতে ৰেডি ড্ৰেপ পাব এজোৰ হৈছে কটন নুনি চিলভাৰ গুণা দি কৰা হৈছে এজোৰ ল'ব পাৰিব 2350 টকা 2350 ৰুপিছত ল'ব পাৰিব এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2350 টকা লগতে ৰেডি ড্ৰেপ পাব গুৱাহাটী চেম কালেকশ্যন পোৱা যাবনে হয় পাব বা তাতো গুৱাহাটীতো পাব ডিব্ৰুগড়তো পাব এজোৰ হৈছে কটন নুনি 2350 টকাত ল'ব পাৰিব এই ধুনীয়া যোৰা 2350 ৰুপিছত ল'ব পাৰিব এজোৰ কটন নুনি 2350 টকাত ৰেডি ড্ৰেপ পাব এই ধুনীয়া যোৰা 2350 টকাত ল'ব পাৰিব এজোৰ হৈছে কটন চিল্কৰ যোৰা ইয়াৰ দাম হ'ব 1650 এই দুযোৰো যে এযোৰ মেলি দিলে হ'ব এনেকুৱা গাড়ী দিয়া যে অঁ এযোৰ হৈছে কটন চিল্কৰ 1650 টকাৰ ৰেডি ড্ৰেপ পাব 1650 ল'ব পাৰিব এযোৰ হৈছে কটন কেঁচা পাটৰ এৰিয়াৰো ঘিচা সূতা দি কাম কৰা হৈছে এযোৰা ল'ব পাৰিব 4200 টকা 4200 ৰুপিছত ল'ব পাৰিব নহয় এটা এনেকৈ দেখাই দিয়া অঁ বেলেগ যে এযোৰ হৈছে পিয়ৰ টচৰ যোৰা চেল বৰ্ডাৰ কৰি ব্ৰকেট ডিজাইন কৰা হৈছে এযোৰা ল'ব পাৰিব 7000 ৰুপিছত 7000 টকাৰ ৰেঞ্জৰে পাব এযোৰ হৈছে পিয়ৰ ডাইটচৰ যোৰা ইয়াৰ দাম হ'ব 6700 ৰুপিছ লগতে ৰেঞ্জৰে পাব 6700 টকাত ল'ব পাৰিব এই ধুনীয়া যোৰা আৰু এযোৰ হৈছে কটনত গাড়ী দিয়া যোৰা এযোৰা ল'ব পাৰিব 2500 টকা 2500 টকা ৰেডি ড্ৰেপ এযোৰ এটা অল্টাৰনেটিভ কালাৰ আছে আপোনালোকে ল'ব পাৰিব কল্পনা বা গুড আফটাৰনুন আৰু এযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2350 টকা লগতে ৰেডি ড্ৰেপ পাব 2350 ৰুপিছত ল'ব পাৰিব এই কটন নুনি ধুনীয়া যোৰা অনিতা বা গুড মৰ্ণিং আমাৰ ৰাতিপুৱা লাইভলৈ ৰাতিপুৱা মানে কি আৰু দুপৰীয়াই হ'ল আৰু এযোৰ হৈছে কটন নুনি একেবাৰে লাইট গ্ৰীণ কালাৰত বনোৱা হৈছে ইয়াৰ দাম হ'ব 2350 টকা আৰু আজি ৰাতিপুৱা লাইভটোত আমি বেছিকৈ কটন নুনি আৰু কটন চিট কাপোৰ দেখুৱাইছোঁ গধূলিলৈ বেলেগ বেলেগ কাপোৰ লোৱা হ'ব এযোৰ হৈছে কটন নুনি 2350 টকাত ল'ব পাৰিব 2350 টকাত খুব সুন্দৰকৈ ৰেডি কৰি দিয়া হ'ব এযোৰ হৈছে কটন নুনি 2350 টকাত ল'ব পাৰিব 2350 ৰুপিছত ল'ব পাৰিব এই ধুনীয়া যোৰা এযোৰ হৈছে কটন নুনি হোৱাইটত বাইদেউ ফোনটো এযোৰা ল'ব পাৰিব 2350 টকা 2350 ৰুপিছৰ ৰেডি ড্ৰেপ পাব এযোৰ হৈছে কটন নুনি 2350 টকাৰ ৰেডি ড্ৰেপ পাব 2350 ৰুপিছত ল'ব পাৰিব এই ধুনীয়া যোৰা এযোৰ হৈছে কটন নুনি 2350 টকাৰ ৰেডি ড্ৰেপ পাব 2350 ৰুপিছত ল'ব পাৰিব গুডমৰ্ণিং বা গুড মৰ্ণিং হয় গুড আফটাৰনুন তাকে দীপিকা বা গুড মৰ্ণিং আৰু এযোৰ হৈছে কটন নুনি 2350 টকাত ল'ব পাৰিব 2350 ৰুপিছৰ ৰেডি ড্ৰেপ পাব এযোৰ হৈছে কটন চিল্কৰ যোৰা এযোৰ চাগে চেল্ফ বৰ্ডাৰ কৰা হৈছে পাৰি নাথাকিব হয় নে আকৌ পাৰি আছে দেই চেল্ফ বৰ্ডাৰ নহয় আগতীয়াকৈ কৈ লৈছোঁ হোৱাইটত খুব মৰম লগা ডিমাচা ডিজাইন দি বনোৱা হৈছে ইয়াৰ দাম হ'ব 1850 টকা
আর এইজোর হয়েছে কটন সিল্কর জোড়া, ইয়ার দাম হব 1650 টাকা, লগতে রেডি পে থাকিব 1650 লব পারিব এই জোড়া কাপড়। এইজোর হয়েছে কটন কেঁচা পাটর জোড়া, এরি আর ভিসা সূতা দি করা হয়েছে, এইজোড়া লব পারিব 4200 টাকা, 4200 রুপিসর রেডি পে পাব। এইজোর হয়েছে কটন মুলি, ইয়ার দাম হব 2350 টাকা, লগতে রেডি পে পাব 2350 রুপিসর লব পারিব 2350 টাকার রেডি পে পাব। এইজোর হয়েছে হোয়াইটত কটন মুনি, খুব মরম লগা, এজোড়া লব পারিব 2350 টাকা, 2350 রুপিসর রেডি পে পাব। এইজোর হয়েছে কটন মুনি, ইয়ার দাম হব 2350 টাকা, লগতে রেডি পে পাব 2350 রুপিসর লব পারিব এই ধুনিয়া জোড়া। আর এইজোর হয়েছে কটন নুনি, ইয়ার দাম হব 2350 টাকা, লগতে রেডি পে পাব 2350 টাকা, খুব সুন্দরকৈ লব পারিব। আমার যোগাযোগের নাম্বার হয়েছে 7002708933। এইজোর হয়েছে কটন নুনি, 2350 টাকা লব পারিব, 2350 রুপিসর রেডি পে পাব। বহুতে কয় থাকে অকল কটন নুনি লাইফ এটা দিবর বাবে, সেকারণে ভাবিলো আজি বেশিকৈ কটন নুনি দেখাই দিই। এইজোর হয়েছে কটন নুনি, 2350 টাকা রেডি পে পাব। এইজোর হয়েছে কটন নুনি, 2350 টাকা লব পারিব, 2350 রুপিসর রেডি পে পাব। এইজোর হয়েছে কটন নুনি, 2350 টাকা লব পারিব, 2350 টাকা, খুব সুন্দর করে রেডি পে পাব। এইজোর হয়েছে কটন নুনি, 2350 টাকা লব পারিব এই ধুনিয়া জোড়া, 2350 রুপিসর রেডি পে পাব। এইজোরও কটন নুনি হয়, 2350 টাকা লব পারিব। আর আমার লাইভত যুব কাপড় পছন্দ হয়েছে আপনাকে স্ক্রিনশট লো, আমার হোয়াটসঅ্যাপ নম্বর শেয়ার করবলে নাপাহরিব। আমার হোয়াটসঅ্যাপ নম্বর হয়েছে 7002708933। এইজোর হয়েছে কটন নুনি, কপার গুণা দিয়ে করা হয়েছে, এইজোড়া লব পারিব 2350 টাকা। কিবা শব্দতা হয়ে আছে নাকি? শব্দ হয়ে আছে, পুরা বরফুণ আমার ইয়াত, এইজোর যে ওলোটা হয়ে আছে। এইজোর হয়েছে কটন নুনি, কাপড়জোর কিন্তু ওলোটা, মেখেলাখনে চিধাকে চাব লাগিব আর উপায় নাই। এইজোড়া লব পারিব 2350 টাকা। আমার ইয়াত বহুত বরফুণ, রাস্তা ঘাট সবতে পানি হয়ে গেছে। এইজোর হয়েছে কটন সিল্কর জোড়া, ইয়ার দাম হব 1850 টাকা, লগতে রেডি জোড়া পাব 1850 লব পারিব। আর এইজোর হয়েছে কটন সিল্কর হোয়াইটত, খুব মরম লগা, এইজোড়া লব পারিব 1750 টাকা, 1750 লব পারিব কটন সিল্কর ধুনিয়া জোড়া। আর এইজোর হয়েছে পিওর নুনি জোড়া, ইয়ার দাম হব 4300 রুপিস, লগতে রেডি জোড়া পাব 4300 টাকার লব পারিব এই পিওর নুনি জোড়া, 4300 টাকার রেডি জোড়া পাব। এইজোর হয়েছে পিওর ডাই নুনি, ইয়ার দাম হব 4300 রুপিস, লগতে রেডি জোড়া পাব 4300 টাকার লব পারিব। এইজোর হয়েছে কটন নুনি, লাইট বেবি পিঙ্ক কালারত বনোৱা হয়েছে, এইজোড়া লব পারিব 2350 টাকা, 2350 টাকাত খুব সুন্দরকৈ লব পারিব। এইজোর হয়েছে কটন নুনি, ইয়ার দাম হব 2350 টাকা, লগতে রেডি পে পাব 2350 রুপিসত লব পারিব এই কটন নুনি জোড়া। এইজোর হয়েছে কটন নুনি, এইজোড়া লব পারিব 2350 টাকা, 2350 রুপিসত রেডি পে পাব। এইজোর হয়েছে কটনৰ টচ বোৱা জোৰা, ইয়াৰ দাম হ'ব 4300 টকা, কটন চি লাইট কালাৰ বনাব। বৰষুণৰ শব্দ নাই আমাৰ ইয়াতো, দিয়া হ'লে ইমান গৰম গুৱাহাটীত, আমাৰ ইয়াত বহুত বৰষুণ, দিনে ৰাতি বৰষুণ দি আছে, পানী গোটেই ৰাস্তাত উঠি গৈছে। এইযোৰ হৈছে কটন কেঁচা পাটৰ জোৰা, এইযোৰ ল'ব পাৰিব 4200 টকা। আৰু এইযোৰ হৈছে কটনৰ টচ বোৱা জোৰা, এইযোৰ ল'ব পাৰিব 4200 ৰুপিছ, 4200 টকার রেডি পে পাব এই কটনের টস বোয়া জোড়া। এইজোর হয়েছে কটনের টস বোয়া জোড়া, এইজোড়া লব পারিব 4200 রুপিস, 4200 টকার রেডি পে পাব
এযোৰ হৈছে কটন নুনি, এযোৰা ল'ব পাৰিব 2350 টকা। আৰু আজি কটন নুনিৰ কালেকশ্যনবোৰ বৰ ধুনীয়া সঁচাকৈ বা, সেইকাৰণে ভাবিলোঁ আজি অকল কটন নুনি দেখুৱাই দিম। তাতে বহুতে কৈও থাকে কেতিয়াবা যে অকল কটন নুনি লাইফ এটা কৰিবাচোন বুলি। এযোৰ হৈছে কটনৰ টছ পোৱা যোৰা, ইয়াৰ দাম হ'ব 4200 ৰুপিজ, লগতে ৰেডিজিৰ পাব। আৰু এযোৰ হৈছে কটন নুনি, গেৰু ডিজাইন কৰা হৈছে, ইয়াৰ দাম হ'ব 2400 টকা, লগতে ৰেডিজিৰ পাব। 2400 টকাত খুব সুন্দরকৈ লব পাৰিব। আমাৰ যোগাযোগৰ নাম্বার হৈছে 700-270-8933। এযোৰ হৈছে কটন চিল্কৰ যোৰা, 1650 টকাৰ ৰেডিজিৰ পাব, 1650 লব পাৰিব। এযোৰ হৈছে কটন চিল্কৰ, সৰু সৰু বিন্দি ফুটা কৰা হৈছে, এযোৰা ল'ব পাৰিব 1650 টকাত, 1650 টকাৰ ৰেঞ্জত পাব। এই কটন চিল্কৰ ধুনীয়া যোৰা, আচলত অলপ কিবা হোৱাইট গুণা কৰা হৈছে। এযোৰো কটন চিল্কৰ যোৰা, ইয়াৰ দাম হ'ব 1850, লগতে ৰেডিটোৱে পাব 1850 টকাত, খুব সুন্দৰকৈ ল'ব পাৰিব। এযোৰ হৈছে পিয়ৰ নুনি, ইয়াৰ দাম হ'ব 4200 ৰুপিজ, লগতে ৰেডিটোৱে পাব 4300 টকাত ল'ব পাৰিব। এই পিয়ৰ নুনিৰ ধুনীয়া যোৰা, এযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হ'ব 2350 টকা, লগতে ৰেডিটোৱে পাব 2350 ৰুপিজত, ৰেডিটোৱে পাব এই কটন নুনিৰ যোৰা। এযোৰ হৈছে হোৱাইটত কটন নুনি, ইয়াৰ দাম হ'ব 2350 টকা, লগতে ৰেডিটোৱে পাব। ঐ ইমান ডাঙৰকৈ দিছেনে বসুন্ধু, পানী হ'ল আৰু এবাৰ দেই। এযোৰ হৈছে কটন চিল্কৰ যোৰা, ইয়াৰ দাম হ'ব 1650 টকা, লগতে ৰেডিটোৱে পাব 1650 ল'ব পাৰিব। এযোৰ হৈছে কটন চিল্কৰ যোৰা, ইয়াৰ দাম হ'ব 1650 টকা, লগতে ৰেডিটোৱে পাব। নাইচ কালেকশ্যন, থেংক ইউ মুনিবা, 1650 টকা, ৰেডিটোৱে পাব। এযোৰ হৈছে পিয়ৰ নুনি, ইয়াৰ দাম হ'ব 4300 টকা, লগতে ৰেডিটোৱে পাব 4300 ৰুপিজত, ল'ব পাৰিব এই পিয়ৰ নুনি ধুনীয়া যোৰা। এযোৰ হৈছে পিয়ৰ ড্ৰাই নুনি যোৰা, এযোৰা ল'ব পাৰিব 4300 টকা, 4300 ৰুপিজৰ ৰেডিটোৱে পাব, 4300 টকাত ল'ব পাৰিব। এযোৰ হৈছে কটন চিল্কৰ যোৰা, ইয়াৰ দাম হ'ব 1650 টকা, লগতে ৰেডিটোৱে পাব 1650 ল'ব পাৰিব কটন চিল্কৰ ধুনীয়া যোৰা। আৰু এযোৰ হৈছে কটন চিল্ক, ইয়াৰ দাম হ'ব 1650 টকা, লগতে ৰেডিটোৱে পাব 1650 ৰুপিজত, ল'ব পাৰিব এই ধুনীয়া যোৰা 1650 টকা, ৰেডিটোৱে পাব। আৰু এযোৰ হৈছে কটন চিল্ক, ইয়াৰ দাম হ'ব 1750 টকা, লগতে ৰেডিটোৱে পাব 1750 ল'ব পাৰিব এই ধুনীয়া যোৰা 1750 টকা, ৰেডিটোৱে পাব। আৰু আমাৰ ৰাতিপুৱা লাইভটো ইমানতে সামৰিছোঁ, সন্ধিয়া পুনৰ লগ পাম বেলেগ বেলেগ কাপোৰ লৈ, সন্ধিয়া আকৌ পুনৰবাৰ আপোনালোকলৈ লাইভ আহিম।